নমস্কাৰ মই পল্লৱ কলিতা ইউনিক সায়েন্স টিউটৰিয়েললৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজি আমি সম বেসিক কনসেপ্ট অফ কেমিষ্ট্ৰি পাৰ্ট 3 টো অধ্যয়ন কৰিম ইয়াত আমি ফাৰ্স্ট পইম সিগনিফিকেন্ট ফিগাৰ সো সিগনিফিকেন্ট ফিগাৰ হৈছে কি the total numbers of digit in a number including one uncertain digit is called significant figure গতিকে ইয়াত certain digit আৰু uncertain digit কথা কৈছে গতিকে certain আৰু uncertain digit কাৰণ আমি বুজাবৰ এটা एग्जांपल দিছো ধৰিলে আমি কোনো এটা অবজেক্ট লৈছো তাৰ weight পাইছো আমি 13.762 গ্ৰাম ঠিক আছে তুমি যদি এনালিটিক্যাল ব্যালেন্স খন যদি তোমালোকে কেতিয়াবা লক্ষ্য কৰা তেতিয়া দেখিবা লাষ্ট ডিজিটটো কি হৈ থাকে অলপ ফ্লাকচুয়েটেড হৈ থাকে ঠিক আছে লাষ্ট ডিজিটটো যদি ফ্লাকচুয়েটেড হৈ থাকে কাৰণ আমি ধৰিছো the last digit to uncertainty বা generally expressed by plus minus 1 গতিকে এই যেটো আমি অবজেক্টটো যেটো weight পালো মাস পালো সেই মাসটো কাৰ কি লাইজ বিটুইন তোমাৰ কিমান থাকিলে 1.63 to 13.761 that lies between this number গতিকে এই যে লাষ্ট ডিজিটটো কি আছে ফ্লাকচুয়েট হৈ আছে আৰু আনসাৰ্টেইনিটি আমি এক্সপ্ৰেছ প্লাছ মাইনাছ গতিকে লাষ্ট ডিজিটটো কি বুলি কোৱা হয় uncertain this is uncertain digit আর বাকি গিটা digit কি হৈছে তোমাৰ certain digit এটা কথা হল কি এই যে এটা বাকি digit কিটা কি হৈছে certain digit এটা কথা হল কি এই যে total numbers of digit in a number including this uncertain digit is called significant figure গতিকে ইয়াত significant figure তোমালোকৰ কেইটা থাকিলে so 1 2 3 4 5 so significant কিমান থাকিলে পাঁচটা significant figure থাকিলে গতিকে significant figure কিছুমান rule আছে আমি rule খিনি পঢ়ি যাও so first rule টো হৈছে all non zero digits are significant first rule টো কি আছে all non zero digits are significant so তাৰ যদি আমি example দিও যিকোনো non zero digit হ'ব পাৰে so first rule টো যদি আমি example দিও so 5.79 meter ইয়াত all the digits are কি আছে non zero গতিকে significant figure কিমান 3 so significant figure কিমান হল so significant figure কিমান হল 3 ঠিক আছে নেক্সট আহি গল সাপোজ যদি আমি all non zero digit কথা সাপোজ 1 2 5 6 ইয়াত চাৰিটা আছে non zero digit significant কিমান হল 4 হৈ গল so আৰু যদি एग्जांपल কো 2 1 3.1 ইয়াত significance কিমান আছে তোমাৰ ইয়াত non zero digit কিমান 4 আছে গতিকে ইয়াত তোমাৰ significant কিমান হৈ গল 4 ঠিক আছে ফাৰ্স্ট পইণ্ট তো সেকেন্ড ৰুলটো মতে কৈছে আমাৰ 0 between the non-zero digits are significant. Zeros between the non-zero digits are কি বুলি কৈছে significant বুলি কৈছে so that means কি হৈছে যদি আমি एग्जांपल যদি লওঁ 2.001 ইয়াত কৈছে কি so zeros between non-zero digits ইয়াত দুটা non-zero digits আছে গতিকে এই জিৰো দুটা কি হৈছে তোমাৰ significant বুলি কৈছে zeros between two non-zero digits are significant গতিকে ইয়াত significant ফিগাৰ কিমান হ'ব 4 হ'ব ঠিক আছে ঠিক সেইদৰে যদি আমি এটা एग्जांपल 3.01 so zeros between two non-zero digits are significant গতিকে এটো significant আছে গতিকে ইয়াত significant কিমান হৈ গল 3 হৈ গল সো আমি যদি থাৰ্ড রুল টো যদি চাও থাৰ্ড রুল যদি আমি যাও zeros to the left of the first non-zero digit are not significant so এটো ভালকে মনত ৰাখিবা সো সাপোজ এটা যদি আমি एग्जांपल দিও 0.08 সো ইয়াত কি কৈছে zeros ইয়াত কৈছে কি zeros to the first but this is 0 to the left of the first non-zero digit are non-significant গতিকে এই 0 টো কি হয় significant নহয় so non-zero digitor left side থকা 0 বিলাক significant নহয় গতিকে ইয়াত significant ফিগাৰ কিমান হৈ গৈছে 1 হৈছে ঠিক আছে ঠিক আৰু যদি एग्जांपल 0.0052 ইয়াত significant কিমান আছে এই দুটা 0 significant নহয় গতিকে significant কিমান হৈ গল 2 ঠিক আছে এই ৰুল কিটা মনত ৰাখিবা so fourth rule টো কি কৈছে fourth rule টো কৈছে zeros to the right of the decimal point are significant so zeros to the right of the decimal point are significant fourth rule to কি কৈছে zeros to the right of the decimal point are significant গতিকে এই 0 টো দেখি দেখিছো আমি decimal point ৰ right side আছে কিন্তু আৰু এটা কথা মনত ৰাখিব লাগিব আৰু যেটো 0 decimal point ৰ right side থাকিব হে 0 টো কি থাকিব লাগিব তোমাৰ এটা non zero digit ৰ কি থাকিব লাগিব তোমাৰ right side থাকিব লাগিব গতিকে ইয়াত significant ফিগাৰ কিমান হ'ব কিন্তু ৰুল আমি যদি জানো ইয়াত significant কিমান হ'ব আমি জানো অলপ আগত পাই আছো এটা non zero digit ৰ left side ৰ যেকিটা কি নহয় significant নহয় গতিকে ইয়াৰ কল right side ৰ digit টো হে significant হ'ব decimal point ৰ আৰু লগতে কি থাকিব লাগিব right side digit টো এটা non zero digit ৰ right side থাকিব লাগিব গতিকে ইয়াৰ এই 0 টো হৈছে কিমান significant গতিকে significant ফিগাৰ কিমান হৈ গল 2 ঠিক আছে নেক্সট যদি আৰু এটা एग्जांपल কম 243.000 গতিকে ইয়াত তোমাৰ all the zeros are right side of the decimal point all the zero
also right side of the non-zero digit গতিকে these all zeros are significant so ইয়াৰ significant কিমান হৈ গ'ল 6 ঠিক আছে so next আহি গৈছে আৰু এটা rule আছে significant figure তোমালোকৰ so suppose ধৰি লৈছো এটা exponential যেতিয়া figure আমি লেখা হয় কোনো এটা নাম্বাৰ so ইয়াত suppose ধৰিছো আমি 1.0500 into 10 to the power 4 ঠিক আছে ইয়াত কথা হল কি এতিয়া ইয়াত কি হয় exponential figure কি হয় in exponential notation the numerical factor represent the number of significant figure so this is the আমি জানো exponential figure হয় this is exponential number this is the numerical figure আৰু যদি exponential notation লেখা হয় তেতিয়া কি হয় এই numerical যেটো তোমাৰ portion আছে ই কি লিখা significant figure represent কৰে গতিকে significant কিমান হ'ব 1 2 3 4 5 ইয়াত significant কিমান হৈ গ'ল 5 so আৰু এটা যদি মই তোমাক example দিও 6.023 into 10 to the power 23 ঠিক আছে ইয়াৰ significant কিমান হৈ যাব দিয়া numerical যেটো এটো হৈছে numerical দেখে factor আৰু এই numerical factor টো হৈছে significant figure represented কৰে গতিকে significant কিমান হ'ব 1 2 3 4 significant কিমান হৈ গ'ল 4 ঠিক আছে সেখানে কথা মনত ৰাখিবা নেক্সট আৰু এটা কথা কোন যিবিলাক এক্সাক্ট নাম্বাৰ আছে তো যদি কোৱা এক্সাক্ট নাম্বাৰ কোনবিলাক হয় যিবিলাক নাম্বাৰ আইডেন্টিফাইবল অবজেক্টস হয় যেনে এক্স বানানা বল এবোৰ হৈছে আইডেন্টিফাইবল অবজেক্ট যি আমি আইডেন্টিফাই কৰি কাউন্ট কৰি আমি কি কৰিব পাৰো ইয়াক আমি মেজার কৰিব পাৰো গতিকে এনেকুৱা বিলাকৰ সদায় সিগনিফিকেন্ট ফিগাৰ তোমাৰ কি থাকিব ইনফাইনাইট থাকিব সাপোজ ধৰিছো আমি 20x 20x ক আমি কি কৰিব আমি 20x ক কি কৰিব আমি ইয়াক আমি 20x ক কি কৰিব আমি কাউন্ট কৰিব পাৰো গতিকে ইয়াৰ সিগনিফিকেন্ট ফিগাৰ কিমান হ'ব ইনফাইনাইট হ'ব ঠিক যদি আমি টু বলস আইডেন্টিফাই অবজেক্টস হয় এটক আমি কি কৰিব পাৰো কাউন্ট কৰিব পাৰো গতিকে এটা সিগনিফিকেন্ট কিমান হ'ব তোমাৰ ইনফাইনাইট হ'ব ঠিক আছে সো এনেকুৱা বিলাকৰ সিগনিফিকেন্ট কিমান হ'ব ইনফাইনাইট হ'ব নেক্সট তোমালোকৰ ৰাউন্ড অফ মেথড আছে এটা ৰাউন্ড অফ মেথডৰ দৰো কিছুমান ৰুলছ আছে এই ৰুল বিলাক তোমালোকে জানিব লাগিব যিবিলাক very important rule হয় round up method rule to আৰু এই rule to হয় আমি কি কৰিব কিবা এটা নম্বৰ যদি আমি তাপা ৰিমুভ কৰি দিয়া যায় সো এটা কি হয় সো ইয়াৰ rule কিটা সোৱা তো ফার্স্ট সোৱা rules for rounding off ঠিক আছে আমি ফার্স্ট rule to সোৱা if the digit coming after the desired numbers of significant figures is greater than 5 then the last digit of the desired number is increased by 1 ঠিক আছে আকোবা কৈছো আমাৰ যেটো আমাৰ এটা কোনবা নম্বৰ আমি এটা বিগ বেসি সিগনিফিকেন্ট ফিগার নাম্বার আছে এই বেসি সিগনিফিকেন্ট ফিগার নাম্বারটো আমি কি কৰিব লবি এটা ডিজিট নাম্বার সাপোজ কম নাম সিগনিফিকেন্ট ফিগার নাম্বাৰলে যদি আমি কনভার্ট কৰা হয় তেতিয়া আমি কি কৈছো আমি ৰাউন্ড অফ মেথড ইউজ কৰিব লাগিব সো সাপোজ ধৰিছো আমাৰ এটা নাম্বাৰ আছে 8.316 এটা নাম্বাৰ আছে সিগনিফিকেন্ট ফিগাৰ কিমান আছে 4 সিগনিফিকেন্ট ফিগাৰ আছে গতিকে এই নাম্বাৰটো আমি কিনি কৰিব লাগিব 3 সিগনিফিকেন্ট ফিগাৰলে কনভার্ট কৰিব লাগিব কিমান কনভার্ট লাগিব 6 সিগনিফিকেন্ট ফিগাৰলে কনভার্ট কৰিব লাগিব যদি আমি 3 সিগনিফিকেন্ট কনভার্ট কৰিব লাগিব গতিকে কি কৰিব লাগিব এ লাৰ্জ যেটো তোমাৰ ডিজিট আছে এই ডিজিটটো ইয়াপা কি কৰিব ৰিমুভ কৰিব লাগিব এটা লাৰ্জ যেটো যদি আমি ৰিমুভ কৰো এই যদি greater than 5 হয় দিস ইজ কি greater than 5 আমাৰ ৰুলৰ মতে যদি greater than 5 হয় তেতিয়া তোমাৰ কি হ'ব এই ডিজিটটো লগত কি হৈ যাব তোমাৰ 1 ইনক্ৰিজ হৈ যাব বা 1 প্লাস হৈ যাব সো এতিয়া ৰিপৰ্টেড যেটো ৰিজাল্ট হ'ব তোমাৰ বা আমাৰ 3 সিগনিফিকেন্ট নাম্বাৰ হ'ব 8.32 হ'ব ঠিক আছে তো ঠিক হেদৰ আকো দুটা মান আৰু এটা আছে ৰুল যদি এতিয়া কি হয় এতিয়া 5 তকে বেছি যদি 5 তকে কম হয় সো সাপোজ দিছো 8.312 ইয়াত যদি দেখিছো এতিয়া ইয়াতো 4 সিগনিফিকেন্ট ফিগাৰ আছে এটো কি আছে 4 সিগনিফিকেন্ট ফিগাৰ এটো দিস ইজ এটা 4 সিগনিফিকেন্ট ফিগাৰ আছে এতিয়া আমি কেনি কনভার্ট কৰিব দিয়া 3 সিগনিফিকেন্ট ফিগাৰ দিয়া কি কৰিব লাগে কনভার্ট কৰিব লাগে 3 significant figure convert so the 3 significant convert কৰিব লাগে so আমি কি কৰিব লাগিব এই ডিজিটটো তোমাৰ কি হ'ব লাগিব এই ডিজিটটো আমি আবা কি কৰিব লাগিব ৰিমুভ কৰিব লাগিব ঠিক আছে ৰিমুভ কৰা ডিজিটটো লাগে 5 কে সৰু হয় যদি 5 কে যদি কম হয় এই ডিজিটটো যদি 5 কে যদি কম হয় তেতিয়া কি হ'ব এই ডিজিটটোৰ লগ কোনো চেঞ্জ নহয় গতিকে ইয়াৰ 3 significant figure যদি আমি কনভার্ট কৰো গতিকে ইয়াৰ নম্বৰটো কিমান হ'ব 8.31 হ'ব ঠিক আছে আকৌ যদি আমি চাও এতিয়া যদি আমি চাও 8.375 আৰু এটা আছে তোমাৰ 8.365 ঠিক আছে আমি এই দুটা নম্বৰ আছে এতিয়া কি হৈছে এটা এই দুটা নম্বৰ আমি কি কৰনি এটা গুটে কেটা কি আছে ইয়াতো 4 সিগনিফিকেন্ট ফিগাৰ আছে ইয়াতো কি আছে 4 সিগনিফিকেন্ট ফিগাৰ আছে গতিকে আমাৰ এম কি এটক আমি কেনি কনভার্ট কৰিব লাগে 3 সিগনিফিকেন্ট ফিগাৰ ইয়াকো কি কৰিব লাগিব 3 সিগনিফিকেন্ট ফিগাৰ কনভার্ট কৰিব লাগে এতিয়া আমি নম্বৰ কিটা চালো 3 সিগনিফিকেন্ট কনভার্ট কৰিলে কি হ'ব এই নম্বৰটো ইয়াৰ পৰা ৰিমুভ হ'ব এই নম্বৰটো ইয়াৰ পৰা ৰিমুভ হ'ব
এটা চালো এই নাম্বাৰটো ইকুৱেল টু 5 আমি আগতে কি পাইছো গ্ৰেটাৰ দেন 5 পাইছো আমি কি পালো লেছ দেন 5 পালো ইয়াত আমি কি পাইছো এতিয়া ইকুৱেল টু 5 পালো ঠিক আছে সো যেটো ইয়াত ইকুৱেল টু 5 আছে এতিয়া আমাক কি চাব লাগিব যে যদি ইকুৱেল টু 5 থাকে গতিকে এই নাম্বাৰটো ৰিমুভ হ'ব লাগিব কাৰণ 4 ৰ পৰা 3 লে কনভাৰ্ট হ'ব লাগিব তাৰ পিছত আমি কি চাব লাগিব এই নাম্বাৰটো চাব লাগিব যদি এই নাম্বাৰটো যদি অড নাম্বাৰ হয় ইয়াত 7 ইজ অড নাম্বাৰ তেতিয়া কি হৈ যাব তোমাৰ এই 7 ৰ লগত কি হৈ যাব 1 এটা কি হৈ যাব প্লাস হৈ যাব ইয়াত ৰিপৰ্টেড এতিয়া সিগনিফিকেন্ট ফিগাৰ নাম্বাৰ কিমান হ'ব গল 8.38 হৈ গল আৰু ইয়াত যেটো ইভেন নাম্বাৰ আছে 6 হৈছে কি ইভেন নাম্বাৰ আছে যেটো ইভেন নাম্বাৰ আছে গতিকে ইয়াত কোনো চেঞ্জ নহয় গতিকে ইয়াৰ ৰিপৰ্টেড যেটো আমাৰ সিগনিফিকেন্ট নাম্বাৰ 3 সিগনিফিকেন্ট নাম্বাৰটো কিমান যাব দিয়া 8.36 হৈ যাব ঠিক আছে সো ইট ইজ দা ভেৰি ইম্পৰ্টেন্ট কনসেপ্ট দিস ইজ ৰাউন্ডিং অফ কনসেপ্ট ঠিক আছে এই কনসেপ্টটো আমি ইউজ কৰি আমি সিগনিফিকেন্ট ফিগাৰৰ মাল্টিপ্লিকেশন সিগনিফিকেন্ট ফিগাৰৰ ডিভিজন সিগনিফিকেন্ট ফিগাৰৰ তোমাৰ ক্যালকুলেশন খিনি আমি পঢ়িব লাগিব ঠিক আছে সো এতিয়া আমি ক্যালকুলেশন খিনি আমি যাও ফাৰ্স্ট আমি ক্যালকুলেশন ধৰি লৈছো আমি তোমাৰ এডিশন ক্যালকুলেশনটো চাও কি হ'ব এটা এডিশন ক্যালকুলেশনটো চালো সো ভালকে মন দিবা সো আমি চাও 7.23 প্লাস 2.1 and 0.315 ঠিক আছে আমি এই যে প্লাস কৰিছো প্লাস কৰি আমাৰ ভ্যালুটো পালো 9.645 এতিয়া কি হৈছে আমাৰ ৰিপৰ্টেড আনসাৰ ইয়াৰ ৰিপৰ্টেড আনসাৰটো কি হ'ব এতিয়া আমি চাম ঠিক আছে চালো সো ইয়াত এটা ৰুল আছে ঠিক আছে ইয়াত এটা ৰুল আছে আৰু এটা মই ৰুলটো মতে কি হৈছে ইয়াৰ যেটো এডিশন আৰু সাবট্ৰেকশন কৰিম সাবট্ৰেকশন কৰাৰ পিছত যেটো আমাৰ ৰিপৰ্টেড ৰিজাল্ট হ'ব সেই ৰিপৰ্টেড ৰিজাল্টৰ ডেসিমেল প্লেস সদায় কি হ'ব লাগিব আমি যিকিটা টাৰ্ম ইউজ কৰিছো প্লাস কৰিব আমাৰ এডিশন কৰিব কাৰণে তাৰ সবতকে লেস নাম্বাৰ ডেসিমেল প্লেসৰ লগত কি হ'ব লাগিব সমান হ'ব লাগিব ইয়াত সবতকে লেস নাম্বাৰ ডেসিমেল প্লেস কা আছে ইয়াত আছে 1 ডেসিমেল প্লেস ইয়াত 1 ডেসিমেল প্লেস আছে ঠিক আছে গতিকে আমাৰ যেটো আনসাৰ হ'ব এই আনসাৰটো কি হ'ব লাগিব 1 ডেসিমেল প্লেসৰ আনসাৰ হ'ব লাগিব ইয়াত 2 ডেসিমেল প্লেস আছে ইয়াত কিমান আছে 3 ডেসিমেল প্লেস আছে গতিকে আমাৰ ৰুলৰ মতে কিমান লাগিব লেস নাম্বাৰস অফ ডেসিমেল প্লেস লাগিব গতিকে এটো হৈছে লেস নাম্বাৰস অফ ডেসিমেল প্লেসৰ গতিকে আমি সদায় আনসাৰটো 1 ডেসিমেল প্লেস হ'ব লাগিব ৰিপৰ্ট কৰিব লাগিব যদি 1 ডেসিমেল প্লেসৰ যদি আমি ৰিপৰ্ট কৰো তেনে হলে তোমাৰ আনসাৰটো কি হ'ব হ'ব কাৰণে এইকিটা কি হ'ব ইয়াবা ৰিমুভ হৈ যাব এটা ৰিমুভ তো বা এই লাষ্ট এই নম্বৰটো এই নম্বৰটো 5 তকে কম হয় গতিকে আমাৰ আনসাৰটো কিমান হ'ব 9.6 হ'ব ঠিক আছে কাৰণ ই কোনো চেঞ্জ নহল কাৰণ এটো 5 তকে সৰু ঠিক আছে সো আৰু এটা মই তেনে হলে एग्जांपलটা তোমালোকক দিছো এটো एग्जांपलত চোৱা তোমালোকে ইয়াত চাবা 4.523 প্লাস 2.3 ঠিক আছে ইয়াত আমি প্লাস কৰিলো প্লাস কৰি তোমাৰ যেটো আনসাৰ পালো সাপোজ 13. আৰু এটা আছে তোমাৰ 6.27 আমি প্লাস কৰিলো আনসাৰ পালো 13.093 সো আকৌ আমি চালো এটা এডিশন হৈ গলেটো এডিশনৰ চালো এটা যেটো ৰিপৰ্টেড আনসাৰ হ'ব ৰিপৰ্টেড আনসাৰ ইজ তোমাৰ যেটো পাম তাৰ ডেসিমেল প্লেসটো অলৱেজ ইকুৱেল টু কা হ'ব আমি যিকিটা টাৰ্ম আছে এডিশন টাৰ্ম আছে তাৰ সবতকে লেস নাম্বাৰছৰ ডেসিমেল প্লেসৰ লগত একে হ'ব সো ইয়াত ডেসিমেল প্লেস কিমান আছে ইয়াত 1 ডেসিমেল প্লেস আছে ইয়াত কিমান ডেসিমেল প্লেস আছে 3 ডেসিমেল প্লেস আছে ইয়াত কিমান আছে 2 ডেসিমেল প্লেস আছে গতিকে আমাৰ ৰিপৰ্টেড যেটো আনসাৰ হ'ব হে আনসাৰটো ডেসিমেল প্লেস কেটা থাকিব সদায় কেটা থাকিব যেটো টাৰ্ম আছে টাৰ্মত তোমাৰ যেটো কম ডেসিমেল প্লেস আছে হেতু সমান থাকিব গতিকে ইয়াত তোমাৰ আনসাৰটো কি আছে ইয়াত 1 ডেসিমেল প্লেস আছে সো তে আনসাৰটো ৰিপৰ্টেড আনসাৰটো তোমাৰ কি হ'ব 1 ডেসিমেল প্লেসে থাকিব যেটো এতিয়া আমি চালো ই কি হয় 5 তকে বেছি হয় ঠিক আছে এই 5 তকে বেছি হয় সো 5 তকে বেছি হয় মানে আমাৰ ৰুলৰ ৰাউন্ডিং অফ ৰুলৰ মতে কি হ'ব ইয়াৰ লগত কি হৈ যাব এতিয়া এই নাম্বাৰটো এটো যেটো উঠি এটো ৰিমুভ হৈ গৈ যাব ঠিক আছে আমাক ডেসিমেল এটা লাগে গতিকে ইয়াত লগত কি হৈ যাব তোমাৰ 1 to ইনক্ৰিজ হৈ যাব সো ৰিপৰ্টেড আনসাৰ কিমান হ'ব 13.1 হ'ব ঠিক আছে সো নেক্সট তোমালোকৰ যদি আমি সাবট্ৰেকশন এটা কৰো সাপোজ সাবট্ৰেকশন এটা কৰিছো ইয়াত সাবট্ৰেকশন যদি কৰা যায় 25.4620 আৰু বা তোমাৰ তুমি মাইনাস কৰিছো 24.0 যেটো আমাৰ ৰিপৰ্টেড আনসাৰ আহি গল সো 1.4620 হয় ঠিক আছে ৰিপৰ্টেড আনসাৰ সো ইয়াত কথা হল কি এতিয়া কি দেখিলো একেই কথা আমি এডিশন সাবট্ৰেকশন একেটা নিয়মে খাটিব সো ইয়াত দেখিলো ইয়াত 1 ডেসিমেল প্লেস আছে ইয়াত কিমান আছে 4 ডেসিমেল প্লেস আছে আমি সদায় চাম
কোনটোত কম ডেসিমেল প্লেস আছে গতিকে আমি দেখিলো লেস ডেসিমেল প্লেস আছে ইয়াত আছে 1 ডেসিমেল প্লেস আছে লেস ডেসিমেল প্লেস গতিকে আমাৰ যেটো ৰিপৰ্টেড এনসাৰ আছে ৰিপৰ্টেড যেটো এনসাৰ হ'ব তাতো কি থাকিব 1 ডেসিমেল প্লেস থাকিব গতিকে আমি ইয়াত এইকিটা ৰিমুভ কৰি যাব এতিয়া ইয়াত দেখিলো যে এই নাম্বাৰটো কি হয় 5 তকৈ বেছি হয় যেহেতু 5 তকৈ বেছি হয় গতিকে ইয়াৰ লগত কি এটো যদি ৰিমুভ হৈ যাব ইয়াৰ লগত কি হ'ব 1 টা প্লাস হৈ যাব সো ইয়াৰ আনসাৰ হ'ব 1.5 ঠিক আছে এটা নেক্সট আহিব আমি মাল্টিপ্লিকেশন এন্ড ডিভিজন সো মাল্টিপ্লিকেশন অফ ডিভিজনত কি হ'ব লাগিব সো আমি সাপোজ ধৰিছো ইয়াৰ ৰুলটো বেলেগ 5.1028 ইনটু 1.30 ঠিক আছে ইয়াত আমি কি চাব আমি আগত ডেসিমেল প্লেস চালো এডিশন এন্ড সাবট্ৰেকশনত ইয়াত আমি চাম লেস নাম্বাৰস অফ সিগনিফিকেন্ট ফিগাৰ সো ইয়াত আমি সিগনিফিকেন্ট ফিগাৰ কিমান হ'ব আমি জানো zeros between the two non zero digits are significant গতিকে এই জিৰোটো কি আছে সিগনিফিকেন্ট গতিকে ইয়াত সিগনিফিকেন্ট কিমান হ'ব 1 2 3 4 5 মোৰ লগত তোমালোকে কৈ যাবা সিগনিফিকেন্ট ফিগাৰ আছে 5 তো ইয়াত আমি কিমান পাম এটা সিগনিফিকেন্ট ফিগাৰ আমি পাইছিলো 0 right to the decimal point also right to the কি হয় non zero digits are significant গতিকে এই 0 টো কি হয় significant so ইয়াৰ এটা significant figure কিমান হ'ব 3 হ'ব একিটা আমি এটা ইনটু কৰিলো ইনটু কৰি ইয়াৰ আনসাৰটো আমি পালো 6.63364 আমি আনসাৰটো কিমান পালো 6.63364 গতিকে আমি যেটো ৰিজাল্টেন্ট ৰিপোৰ্ট হ'ব ৰিজাল্টেন্ট যেটো ৰিপোৰ্ট হ'ব সেই ৰিপোৰ্টটো তোমাৰ কি হ'ব ইয়াত যেটো আমাৰ টার্মস অফ লেস নাম্বাৰস অফ সিগনিফিকেন্ট আছে গতিকে ৰিজাল্টেন্ট ৰিপোৰ্টটো কি হ'ব লেস নাম্বাৰস অফ সিগনিফিকেন্ট থাকিব গতিকে ইয়াত লেস নাম্বাৰস অফ সিগনিফিকেন্ট আমাৰ 3 সিগনিফিকেন্ট কনভাৰ্ট কৰিব লাগিব জেনেৰেলি ইয়াত 6 আছে সিগনিফিকেন্ট ফিগাৰ সো ইয়াত 3 লে কনভাৰ্ট কৰিব কাৰণে আমি কি কৰিব লাগিব এটো কিটা কি কৰিব ৰিমুভ কৰিব লাগিব গতিকে এই ডিজিটটো কি হয় 5 তকৈ কি হয় তোমাৰ কম হয় গতিকে ইয়াৰ ৰিপোৰ্টেড যেটো আমাৰ answer হ'ব সো এটো হ'ব 6.63 গতিকে ইয়াত সিগনিফিকেন্ট ফিগাৰ কিমান হৈ গল 3 সিগনিফিকেন্ট ফিগাৰ এটো 3 significant to figure আহি গল ঠিক আছে এটো হৈছে আমি মাল্টিপ্লিকেশন কৰিলো this is significant figure this is significant figure so এখানে ইয়াতো কি আছে এট লিস্ট significant figure লগত আমি কি কৈছে সমান হৈ গৈছে ঠিক আছে নেক্সট আহিছে আমি যদি ডিভিজন কৰো সাপোজ 5.2765 ইয়াক আমি ডিভিজন কৰিছো কিমান 1.25 ঠিক আছে সো ইয়াত আনসাৰ পালো আমি 4.221 এটা ৰিপৰ্টেড আনসাৰ কি হ'ব তোমালোকে নিজে ক'ব পাৰিবা এতিয়া ৰিপৰ্টেড আনসাৰ কি হ'ব লেস নাম্বাৰস অফ কি থাকিব লাগিব সিগনিফিকেন্ট থাকিব লাগিব কাৰ লগত মিলি থাকিব লাগিব আমি যেটো টার্ম লৈছো এই টার্মত থকা লেস নাম্বাৰ সিগনিফিকেন্ট ফিগাৰ লগত সমান হ'ব লাগিব এতিয়া কথা হল কি ইয়াত সিগনিফিকেন্ট কিমান আছে 1 2 3 4 5 আমি জানো যে অল নন জিৰ' ইজ সিগনিফিকেন্ট যদি 5 সিগনিফিকেন্ট ফিগাৰ আছে ইয়াত কিমান আছে 3 সিগনিফিকেন্ট ফিগাৰ আছে গতিকে যেটো আনসাৰ হ'ব হেতু কি থাকিব লাগিব 3 সিগনিফিকেন্ট ফিগাৰ থাকিব দ্যাট ইজ লেস সিগনিফিকেন্ট ফিগাৰ থাকিব লাগিব সো ৰিপৰ্টেড আনসাৰ যেটো ইয়াত সিগনিফিকেন্ট ফিগাৰ 3 আছে গতিকে ইয়াতো কি থাকিব লাগিব 3 থাকিব লাগিব গতিকে ইয়াত 3 থাকিব হলে কি হ'ব এটা ৰিমুভ হ'ব লাগিব যেটো নাম্বাৰ আছে 5 আছে এটো 1 আছে ইয়াত 1 to less than 5 গতিকে এই নাম্বাৰটো কি নহয় কোনো আনসাৰ ৰিপৰ্টেড আনসাৰ কিমান হ'ব 4.22 ঠিক আছে সো এখিনি কথা মনত ৰাখিবা ইয়াত সিগনিফিকেন্ট ফিগাৰ কিমান হ'ল 3 সিগনিফিকেন্ট ফিগাৰ গতিকে এখিনি কথা মনত ৰাখিবা এখিনি আজি সিগনিফিকেন্ট ফিগাৰৰ আসলে কনসেপ্ট সো আমি যিখিনি পঢ়িলো অলপ ৰিভাইজ কৰি দিছো যাতে তোমালোকে মনত থাকে সো ইয়াত চোৱা সো ফাৰ্স্ট is a significant figure the total numbers of digit in a number including one uncertain digit generally last digit to uncertain বুলি কোৱা হয় is called significant figure ঠিক আছে rules for determining the numbers of significant figure the first rule কি আছে all non zero digits are significant so it is 576 all the digits are non zero গতিকে has 3 significant figure 1.82 these all digits are non zero গতিকে has 2 significant figure ইয়াত কি আছে 3.179 all digits are কি হৈছে তোমাৰ non zero গতিকে has 4 significant figure ঠিক আছে so next one zeros between the non zero digits are significant so it's what 2.001 yeah দুটা zero আছে in between কি আছে তোমাৰ non zero digit গতিকে it has 4 significant figure it has 4 significant figure 3.01 এটা zero আছে ভিতৰত কাৰ দুটা non zero digit মাজত এখানে has 3 significant figure so next one zeros to the left of the first non zero digits are not significant ঠিক আছে so zeros to the left of the first non zero digit এটো first non zero digit তাৰ লেফট সাইডে যেটা 0 আছে এটি সিগনিফিকেন্ট নহয় গতিকে ইয়াত যদি সিগনিফিকেন্ট নহয় তাহলে 8 অকল সিগনিফিকেন্ট গতিকে এটা 1 সিগনিফিকেন্ট ফিগাৰ ঠিক হেদৰে এটো
লেফট সাইডে কি আছে এটা দুটা তিনটা চাৰিটা জিৰ' আছে এই জিৰ' কেইটা কাৰ লেফট সাইডে আছে এটা নন জিৰ' জিৰ' লেফট সাইডে আছে গতিকে এই জিৰ' কেইটা কি নহয় সিগনিফিকেন্ট নহয় হ্যাজ টু সিগনিফিকেন্ট ফিগাৰ ঠিক আছে so 0 to the right of the decimal points are not significant so zeros to the right of the decimal point are not significant along with কি হ'ব লাগিব 0 to কি থাকিব লাগিব সদায় নন জিৰ' ডিজিটৰ কি থাকিব লাগিব ৰাইট সাইড থাকিব লাগিব গতিকে এই দুটা জিৰ' কি আছে নন জিৰ'ৰ লেফট সাইডে আছে ডেসিমেলৰ আগত আছে কিন্তু নন জিৰ' ডিজিটৰ কি আছে তোমাৰ লেফট সাইডে আছে গতিকে এটো সিগনিফিকেন্ট নহয় অকল এই দুটা জিৰ' হে কি হয় সিগনিফিকেন্ট হয় গতিকে সিগনিফিকেন্ট হ'ব 1 2 3 has 3 significant figure so these two zeros কি আছে to the right of the decimal point this is decimal point গতিকে এটো কি আছে has 4 significant figure so 1 2 3 4 ঠিক exact numbers মকোৱা হৈছিলে have infinite numbers of significant figure for example 20 bananas 5 eggs 2 balls etc these are identifiable object মানে কি আমি কাউন্ট কৰিব পাৰো গতিকে এটা significant figure কি বুলি কৈছে infinite numbers of significant figure বুলি কৈছে ঠিক আছে ঠিক এদৰে আমি কৈছিলো তোমাৰ exponential in exponential notation the numerical factor represent the numbers of significant figure so yeah this is the 5.4 into 10 to the power minus 5 this is the exponential factor 5.4 is the numerical factor this numerical factor represents significant figure so as কিমান হ'ব has two significant figure ঠিক আছে 6.023 into 10 to the power 23 has four significant figure so 1.0500 into 10 to the power 4 has কি কৈছে 5 significant figure because this numerical factor the exponential বা scientific notation numerical factor তোমাৰ কি represent কৰে significant figure কি কয় represent কৰে so তোমালোকক কাউন্ট কৰিবা count the numbers of significant figure so এইকেইটা নাম্বাৰ তোমালোকে স্ক্ৰিনশ্বট কৰি লোৱা এটো তোমালোকক হোমৱৰ্ক দিছো এটো হোমৱৰ্ক কৰিবা আৰু হোমৱৰ্ক কৰাৰ পিছত মোক তোমালোকে কমেন্টত ইয়াৰ এনসাৰ কিটা দি দিবা মই তোমালোকক তাত এনসাৰ কিটা তোমালোকক মই কি দিম reply di ঠিক আছে so next আমি আহিছো round up method লৈ আহো round up methodৰ চোৱা if the digit coming after the digit number of significant figure is greater than 5 then last digit of the digit number is increased by 1 ঠিক আছে so that means কি আছে আমাৰ digit numbers মানে কি আছে আমাৰ ইয়াত significant figure কিমান আছে 1 2 3 4 আমাৰ digit significant figure কিমান বুলি কৈছো আমি digit means কি এক্সপ্ৰেছ কৰিব লাগে 3 significant figure লৈ so গতিকে যেটো এক্সেস কৰি 3 significant figure লৈ 4 ত আছে গতিকে আমি digit significant figure number কিমান আছে 3 গতিকে 3 লে কৰিব কাৰণে digit significant figure last digit টো আমি চাব লাগিব 1 আছে আৰু যেটো digit ইয়াৰ পৰা ৰিমুভ হৈ যাব ৰিমুভ হোৱা digit টো কিমান আছে ফাৰ্ষ্টতকে বেছি আছে গতিকে তোমাৰ কি হৈছে যেটো digit significant figure last digit হয় তাৰ কি হ'ব তাত 1 ইনক্ৰিজ হৈ যাব এখানে ইয়াৰ কিমান হ'ব 8.32 হৈছে ঠিক আছে ঠিক আছে আমি যদি ইয়াৰ পৰা 6 টো ৰিমুভ কৰি লৈ যাওঁ 6 কি আছে গ্ৰেটাৰ দেন 5 সো এখানে ইয়াৰ লগত 8 ৰ লগত 1 কি হৈছে প্লাস হৈ এখানে 1.49 হৈছে ৰিপোৰ্টেড আনসাৰ এটো এটা জাস্ট এনেকো আমি চাব পাৰো নেক্সট ওয়া if the digit coming after the digit numbers of significant figure is less than 5 if digit is coming after the কি কৈছে digit numbers of significant figure is less than 5 it is neglected as such ঠিক আছে কাৰণ এক কোনো মানে হেই কৰা নহয় সাপোজ ধৰি লৈছো তোমাৰ চাই লোৱা ইয়াত চাইছো আমি 4 significant figure আছে 6 significant কনভাৰ্ট কৰিব লাগে ঠিক আছে এটা digit significant কিমান আছে 1 2 3 আৰু এই digit significant figure 1 is the last number ঠিক আছে কিন্তু ইয়াত আমি কি কৰিব লাগিব এটো 3 significant কনভাৰ্ট কৰিব কাৰণে এই নাম্বাৰটো কি কৰিব লাগিব ৰিমুভ কৰিব লাগিব এই নাম্বাৰটো কি আছে 5 ত কি হয় কম হয় কাৰণে ইয়াৰ লগত কোনো চেঞ্জ নহয় গতিকে সদায় কি থাকে ইজ ৰিমেইনস আনচেঞ্জ হৈছে গতিকে আনসাৰ তোমাৰ 8.31 হল গতিকে ইয়াত 3 significant figure কি হৈ গল কনভাৰ্ট হৈছে তো ভালকে বুজি পাইছা সো এই 5 ত কি হয় কম হয় এখানে 1 ৰ কোনো চেঞ্জ হোৱা নাই এখানে 8.31 হৈছে তো ইয়াৰ 2 টো কি হৈছে ৰিমুভ হৈ গৈছে সো ৰাউন্ড অফ মেথড কৈছো if the digit is equal to 5 কোনটো ডিজিটৰ কথা কৈছে এই ডিজিটটো কথা কৈছে is equal to 5 after the digit numbers of significant figure আমাৰ digit number কিমান 3 যদি 1 2 3 significant figure আছে আৰু after the digit number of significant figure last digit টো যদি তোমাৰ কি হয় okay এই digit টো যদি 5 হয় after the digit numbers of পিছত যদি digit আছে এটো যদি equal to 5 হয় তেতিয়া কি হ'ব তেতিয়া আমি চাব লাগিব digit significant figure last digit টো চাব লাগিব যদি last digit টো যদি তোমাৰ কি হয় odd হয় তেতিয়া ইয়াৰ লগত কি আছে প্লাস হৈছে 1 আৰু যদি ইভেন হয় কোনো চেঞ্জ হোৱা নাই সো 8.36 এ হৈ আছে কোনো ইয়াত চেঞ্জ হোৱা নাই সো ইয়াত কি আছে ইয়াত 5 আছে তাৰ পিছত এটো হৈছে তো 5 আছে এটো ৰাউন্ড অফ মেথডত আমি যদি কৰো এটো 8.36 হৈছে আৰু এটো ৰাউন্ড অফ মেথডত কৰো এটো 8.34 হৈছে ঠিক আছে
So next আৰু এটা আছে আমাৰ rule, calculates on involving significant figure. The results of addition and subtraction have the same numbers of decimal places as that of the present in terms of having less numbers of decimal places. So ইয়াত আমি দেখিছো 1 decimal place. So গতিকে যেটো আমাৰ ৰিপোৰ্টেড এনসাৰ হ'ব হেতু হ'ব কি লিখিব লাগিব 1 decimal place লিখিব লাগিব গতিকে এটো আমি কি কৰিলে ৰিমুভ তো গুছি গল সো এনসাৰ 9.6 সো সাবট্ৰাকশন যদি কৰো একেটাই হয় সো ইয়াত আমি চালো এটো এজ এ 1 decimal place কিন্তু ইয়াত আমি কি কৰিব লাগিব যেটো ৰিপোৰ্টেড এনসাৰ হ'ব হেতু 1 decimal place হ'ব লাগিব কিন্তু আমি চালো 1 decimal place হ'বলে এই কিটা নম্বৰ ইয়াৰ পৰা কি হ'ব লাগিব এই কিটা ডিজিট কি হ'ব লাগিব ইয়াৰ পৰা ৰিমুভ হ'ব লাগিব সো এইকেনে দেখিলো যে এই ডিজিটটো কি আছে 5 তকে বেছি সো বেছি কাৰণে ইয়াৰ লগত কি হৈছে 1 প্লাস হৈ গৈছে কিন্তু এনসাৰ 1.5 হৈছে আৰু ইয়াত চোৱা ইয়াত তোমাৰ কি আছে ডেসিমেল প্লেস একে আছে সো 4 আছে গতিকে ৰিপোৰ্টেড আনসাৰ কিমান আছে ডেসিমেল প্লেস কিমান আছে 4 আছে নেক্সট চোৱা the reported result of multiplication or division should be same number of significant figure as are present in term with less numbers of significant figure ঠিক আছে সো আমি কি কৈছে মাল্টিপ্লিকেশন অফ যেটা ডিভিজন হয় যেতিয়া পূৰণ আৰু হৰণ হয় তেতিয়া কি হয় যেটো ৰিজাল্ট reported result হ'ব তাৰ significant figure কি হ'ব লাগিব এই টার্ম কিটাৰ যেটো কম significant figure আছে তাৰ লগত একে হ'ব লাগিব ঠিক আছে ইয়াত significant figure কি আছে 1 2 3 4 5 কিন্তু ইয়াত কি আছে 3 significant figure গতিকে আমাৰ আনসাৰটো কি হ'ব লাগিব 3 significant হ'ব লাগিব 3 significant হ'ব কাৰণে কি হৈছে ইয়াৰ পৰা 1 2 3 এই তিনটা ডিজিট ইয়াৰ পৰা কি হ'ব লাগিব ৰিমুভ হ'ব লাগিব লাষ্ট ডিজিট এই ডিজিটটো কি হৈছে যে ডিজিট significant figure আছে 666 তাৰ পিছত যদি ডিজিট কি হৈছে পাছতকে কম হয় গতিকে তোমাৰ এই ডিজিটটো যে ৰিমুভ হৈ যাব সো আনসাৰটো আমাৰ কিমান হ'ব 6.60 ঠিক আছে আমি ডিভিজন যদি চাও তো একেটাই হ'ব ইয়াতো আমি কি 3 significant figure আছে এতিয়া যেটো ৰিপোৰ্টেড আনসাৰ আছে তাতো কি থাকিব লাগিব 3 significant figure থাকিব লাগিব সো এখান 3 significant থাকিব লাগিব কি হ'ব লাগিব ইয়াৰ আমি ডিজিট significant কিমান 3 ঠিক আছে ডিজিট significant figure 3 হয় তেনা হলে কি হ'ব তোমাৰ ডিজিট significant figure লাষ্ট ডিজিটৰ পিছৰ নম্বৰটো চাব লাগিব এই পিছৰ নম্বৰটো কি চালো 5 তকে কম হয় গতিকে ডিজিট significant figure লাষ্ট ডিজিটৰ লগত কি হয় কোনো ইনক্ৰিজ নহয় চেঞ্জ নহয় সো সেম থাকে সো এখানে আনসার রিপোর্টেড আনসার কিমান হল 4.22 ঠিক আছে সো এতিয়া তোমালোকে পঢ়িলা হেখিনি ভালকৈ হৈ চাবা ইয়াত যদি কিবা নুবুজা থাকে মোক কমেন্ট কৰি হুদিবা আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব শেয়াৰ আৰু লাইক কৰিবলৈ নাপাহৰিবা ধন্যবাদ